মেচিন বোৰ ল'ব পাৰে কিন্তু কি মন নাখায় বুলি কোমৰ খাবা আমি ডাইৰেকশ্যনছ পাইছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা যে আমি পুলিচসকলে মিলি ৰাতি যাতে মানুহ পেডেষ্ট্ৰিয়ানেই হওক গাড়ী চালক হওক মটৰচাইকেল চলোৱা হওক যাতে কোনো দুৰ্ঘটনা নহয় কোনো যাতে আহত নহয় বা কোনো যাতে প্ৰাণ হেৰাবলগীয়া নহয় তেনেকুৱা সেইটোৰ ওপৰত আমি নজৰ ৰাখিব লাগে আমি প্ৰিভেণ্ট কৰিবলৈ ট্ৰাই কৰিব লাগে আমি কাকো মানা কৰা নাই যে তেওঁলোকে ফূৰ্তি নকৰক আমি নিবিচাৰোঁ যে তেওঁলোকে নিউ ইয়াৰ্ছ বা খ্ৰীষ্টমাছৰ কাৰণে তেওঁলোকে এনজয় নকৰক তেওঁলোকে গোটেইখিনি ফেষ্টিভিটিজ মানি চলক কিন্তু এটা যোনটো ৰুল বান্ধি দিছে যে হেলমেট পিন্ধিব লাগে ড্ৰিংক কৰাৰ পিছত ড্ৰাইভ কৰিব নালাগে সেইখিনি যাতে তেওঁলোকে মানি চলে আমি সেইটো আমাৰ ৰেগুলাৰলিটো চেকিং চলি আছে তথাপিও আমি বিচাৰিছোঁ যে পাব্লিকৰ মেম্বাৰ্ছখিনি অলপ সজাগ হওক যে এইখিনি খুব কেয়াৰফুল হয় বিশেষকৈ 31st দিনাখন নিউ ইয়াৰ্ছৰ কাৰণে আৰু 1st পিকনিক সকলোৱে পালন কৰে কিন্তু এইটোৰ সময়ত অলপ চবৰে কণ্ট্ৰলটো কেতিয়াবা হেৰাই যায় যে বেছিকৈ মদ খায় বা মদ খাই পিনে গাড়ী চলায় গাড়ী চলাই নিজেতো আহত হয় লোকৰ জীৱনতো বিপদ মাতি আনে সেইখিনি যাতে হ'বলৈ নাপায় আমি সেইটোকে আমি চেষ্টা কৰিছোঁ সফল হ'বলৈ যে এইবাৰ নিউ ইয়াৰ্ছত যাতে কোনো মানুহ মদ খাই যাতে গাড়ী নচলায় আপোনালোকে ফূৰ্তি কৰক কিন্তু গাড়ী চলোৱা মানুহজন যাতে মদ নাখায় আৰু যোনে মটৰচাইকেল পিন্ধি যায় তেওঁলোকে অকল ড্ৰাইভ কৰাজনেই নহয় পিছফালে বহি যোৱা পিলিয়ন ৰাইডাৰজনো যাতে হেলমেট পিন্ধে আমি নিবিচাৰোঁ কোনো এটা অঘটনৰ কথা আমি এইকেইদিন পাম বুলি আমি সেইটোৰ কাৰণে এইখিনি আমি সকলো থানাতে আমি ইনষ্ট্ৰাকশ্যন দিছোঁ যে আজিৰ পৰা নাকা চেকিংটো যেনেকৈ ৰেগুলাৰলি চলি আছে আৰু তীব্ৰতাৰে চলিব আমি জাষ্ট বিচাৰিছোঁ যে মেম্বাৰ্ছ অফ দ্য পাব্লিক আৰ ছেফ এণ্ড দে ৰিচ হোম ছেফলি ৰাইজক এইটোৱে ক'ব বিচাৰিছোঁ যে আপোনালোকে সকলোৱে জানে যে যিমানখিনি এক্সিডেণ্ট হয় এক্সিডেণ্টৰ ডেটা ষ্টাডিত পোৱা গৈছে যে মেক্সিমাম এক্সিডেণ্ট যোনটো হয় সেইটো ড্ৰাংক এণ্ড ড্ৰাইভিঙৰ কাৰণে হয় স্পীড বাঢ়ি যায় মদ খাই গাড়ী চলালে ক'ব নোৱাৰে যে কিমান স্পীডত গৈ আছে আৰু আল্টিমেটলি আটাইতকৈ বেছি যদি আহত হয় সেইটো হ'ল মটৰচাইক্লিষ্ট এইটো ছাৰ্ভেৰ ডেটা হয় যে মেক্সিমাম ইম্পেক্ট হয় মটৰচাইক্লিষ্ট যদি হেলমেট পিন্ধা পৰিধান কৰি তেওঁলোকে গাড়ী চলায় তেতিয়াহ'লে এইখিনি নহ'লেহেঁতেন এইখিনি বিপদ নহ'লেহেঁতেন চ' বিশ্বনাথ পুলিচৰ তৰফৰ পৰা মই সকলো পাব্লিকৰ মেম্বাৰক ক'বলৈ বিচাৰোঁ যাতে তেওঁলোকে অকল 31st বুলিয়ে নহয় সদায় হেলমেট পিন্ধি গাড়ী বাইক চলায় পিছফালৰ বহা মানুহজনেও যাতে হেলমেট পিন্ধে আৰু কেতিয়াও যাতে ড্ৰিংক কৰি পিনে যাতে ড্ৰাইভ নকৰে এইটো চলি থাকিব অকল 31st কাৰণে নহয় আমি ৰেগুলাৰলিটো কৰি আছোঁ আমাৰ প্ৰত্যেকটো থানাৰ পৰাই আমাৰ নাকা চেকিং ৰেগুলাৰলি চলি আছে তথাপিও আমি জানো যে 31st আৰু 1st খুব এটা বেছি হৈ যায় এইটো ঘটনাবোৰ সেইকাৰণে আমি এইকেইদিন আৰু অলপ বেছিকৈ কৰোঁ মটৰচাইক্লিষ্টসকলে নাজানো কিয় ভাবে যে বাচ্চাৰ হেলমেট নালাগে একচুৱেলি আপোনালোকে যদি অলপ অলপ ভাবি চায় তেতিয়াহ'লে
এইটো ৰিয়েলাইজ কৰিব যে আমাৰ হেলমেটটো পুলিচৰ কাৰণে আপোনালোকে নিপিন্ধিব। পুলিচৰ ফাইনৰ কাৰণে আমি ফাইন কালেক্ট কৰিবলৈ আমি আপোনালোকক হেলমেট পিন্ধিবলৈ নকওঁ। আমি হেলমেটটো পিন্ধিবলৈ কওঁ আপোনাৰ নিজৰ সুৰক্ষাৰ কাৰণে। আৰু আপুনি যদি নিজে নিজৰ মাথাটো সুৰক্ষা কৰিবলৈ যদি হেলমেট পিন্ধে, আপোনাৰ লগত যোৱা বাচ্চাবোৰটো আৰু তেনেই ইনচেণ্ট আৰু তাতকৈ বেছি ভালনাৰেবল, তেওঁলোকৰ গঠনটো আমাতকৈ বহুত কোমল হৈ আছে। সো সেইটো হিচাপতো বাচ্চাক আপুনি উইদাউট হেলমেট ডেফিনেটলি কেতিয়াও আপোনালোকে বাইকত ওলাই নুফুৰিব, হেলমেট পিন্ধাই পিনেহে ওলাই ফুৰিব। কাৰণ যদি কিবা স্পীডৰ কাৰণে বা ৰাস্তা বেয়া হোৱাৰ কাৰণে যিকোনো কাৰণত যদি বাইকটো কিবা এটা এক্সিডেণ্টত হয়, বাচ্চাবোৰ উফৰি পৰিব। উফৰি পৰাৰ পিছত যোনটো দুখ পাব বাচ্চাবোৰৰ কাৰণে বহুত বেছি ডেঞ্জাৰাছ হ'ব, মোৰ দেন এল্ডাৰ্ছ। সো সেইটো হিচাপত বাচ্চা উইদাউট হেলমেট সেইটো যাতে একেবাৰেই নহয়, আপোনালোকে সকলোৱে এইটো খুব ইম্পৰ্টেঞ্চ দিব। বাচ্চা যদি বাইকত থাকে, স্কুটিত থাকে, নিশ্চয় আপোনালোকে তেওঁলোকক হেলমেট পিন্ধাইহে ওলাই লৈ আহিব।